হ্যাঁ, বর্তমানে উপস্থিত আছো বরপাথরী টাঙ্গনধৰা ঘাট। আর টাঙ্গনধৰা ঘাট অতি সুন্দরকৈ শিবদৌলৰ আৰ্হিত তেওঁলোকে ভেলাঘর নির্মাণ কৰিছিলে আৰু পৰম্পৰা ৰক্ষা কৰি তেওঁলোকে মেজি প্রজ্বলন দিশে আগবাইছে। মই দেখুৱাইছে অতি সুন্দরকৈ তেওঁলোকে শিবদৌলৰ আৰ্হিত তেওঁলোকে ইয়াত ভেলাঘর নির্মাণ কৰিছিলে আৰু এয়া তেওঁলোকে যি মেজি প্রজ্বলন দিশে আগবাঢ়িছে, যি মাংগলিক যি কার্যসূচী দিশে আগবাঢ়িছে, যি অগ্নি পূজন বুলি ক'ব লাগিব আমি। আৰু তেওঁ আমি দেখুৱাইছোঁ যি টাঙ্গনধৰা ৰাইজে বৰ্তমান তেওঁলোকে এয়া মেজি প্ৰজ্বলন দিশে আগবাঢ়িছে আমি দেখুৱাইছোঁ। এয়া গোৱাবন্দী আগবঢ়োৱাৰ পিছত তেওঁলোকে এইদৰে মেজি প্ৰজ্বলন দিশে আগবাঢ়িছে। আৰু আমি যিহেতু টাঙ্গনধৰা গাঁৱৰ ৰাইজ আছে আমি জানিবলৈ চেষ্টা কৰিম। আৰু মই দেখুৱাইছোঁ ইয়াত মেজি প্ৰজ্বলন কৰিছে আৰু ইয়াত গাঁৱৰ ৰাইজসকল সমবেত হৈ পেলাই বৰ্তমান আপোনালোকে প্ৰতি বছৰে এইদৰে পৰম্পৰা ৰক্ষা কৰি আহিছে? প্ৰতি বছৰে পৰম্পৰা ৰক্ষা কৰা হয়। গধূলি নামঘৰত উৰুকা আৰম্ভ কৰি ভোজ ভাত খাই তাৰ পাছত মেজিৰ ওচৰত আহি মেজি প্ৰজ্বলন কৰি আকৌ ইয়াত আনন্দ ফূৰ্তি কৰা হয়। আৰু এইবাৰ আমাৰ শিৱদৌলৰ আৰ্হিত 1734 চনতে শিৱসিংহ ৰজাই পতা শিৱসাৰহে শিৱদৌলৰ আৰ্হিত শিৱদৌল সাজি ইয়াত এইবাৰ এই মেজি প্ৰজ্বলনৰ ব্যৱস্থা কৰা হৈছে। ধন্যবাদ জনাইছোঁ। মোৰ লগত পবিত্ৰ ভূঞা আছে, যিগৰাকী শিল্পীয়ে বৰ্তমান এই ইয়াত মেজি কাম কৰিছে, নিৰ্মাণ কৰিছিলে। কি কথা হয় সৰ্বপ্ৰথমে আপোনালোকৰ জৰিয়তে সকলো ৰাইজলৈকে ভোগালী বিহু লগ ৰাখিছোঁ। যোৱাবাৰ দৰে এইবাৰ আমি কাৰ্য হিচাপে আপইণ্ট কৰিছোঁ। যোৱাবাৰ ভোজ ভাত খালোঁ আৰু এইবাৰ আমি সমূহীয়া মেজি প্ৰজ্বলন কৰি সেৱা ধৰি আৰম্ভ কৰিছোঁ। ৰাইজে মেজি চৰতে বিহু গাইছে। যি পুৱাই বৰপাথৰী টাঙ্গনধৰা গাঁৱত মেজি প্ৰজ্বলন কৰি বৰ্তমান এইদৰে ৰাইজে আনন্দ উৎসাহ কৰিছে। আৰু আমি দেখুৱাইছোঁ নগাঁৱৰ বৰপাথৰী টাঙ্গনধৰা গাঁৱৰ পৰিৱেশ সুন্দৰকৈ তেওঁলোকে প্ৰতি বছৰে যোৱাবাৰ মৃত্যুঞ্জয় মন্দিৰৰ আহি তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কৰিছিলে, এইবাৰ শিৱদৌলৰ আহি ভেলাঘৰ নিৰ্মাণ কৰিছিলে আৰু তেওঁলোকে পৰম্পৰাগত মেজি প্ৰজ্বলনৰ পিছত গাঁৱৰ ৰাইজে আনন্দ লাভ কৰিছে।